হোজাই জিলাৰ বৃহত্তৰ ঢলপুখুৰী পঞ্চায়তৰ অন্তৰ্গত চিকাৰী গেটৰ পদুম পুখুৰীত শুভাৰম্ভ কৰা হয় 40 প্ৰহৰ নাম সংকীৰ্তন। প্ৰতি বছৰৰ দৰে এইবাৰ অনুষ্ঠিত কৰা হৈছে মহানাম কীৰ্তন। উল্লেখযোগ্য যে বিগত সময়ছোৱাত কৰোণা মহামাৰীয়ে স্তব্ধ কৰি অহা সমগ্ৰ বিশ্বৰ লোকে আজি মুকলি আকাশৰ তলত মুক্ত বিচৰণ কৰিবলৈ পাই নতুনকৈ প্ৰাণ পাই উঠা যেন পৰিলক্ষিত হয়। সমান্তৰালভাৱে আজি চিকাৰী গেটৰ কীৰ্তন সমিতিয়ে আয়োজন কৰা 40 প্ৰহৰ নাম সংকীৰ্তনৰ আয়োজন কৰাক লৈ সমগ্ৰ অঞ্চলবাসীৰ মনত আনন্দৰ জোৱাৰ উঠা দেখা পোৱা যায়। সমিতিৰ সভাপতি গণেশ দেৱনাথে জানিব দিয়া অনুসৰি উক্ত কীৰ্তনখন সম্পূৰ্ণ প্ৰশাসনিক নিয়ম নীতি মানি কীৰ্তন অনুষ্ঠিত হ'ব। লগতে কয় যে উক্ত কীৰ্তনখন পৰিচালনা কৰাত প্ৰায় 5-7 লক্ষাধিক টকা ব্যয় সাপেক্ষে অনুষ্ঠিত কৰা হয়। মন কৰিবলগীয়া কথাটো হ'ল যে ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ নিৰ্দেশ অনুযায়ী চান্দা তোলা বন্ধ কৰা হৈছে যদিও এটি বৃহত্তৰ অঞ্চলৰ ভক্তসকলে নিজ ইচ্ছা অনুসৰি দান বৰঙণি আগবঢ়াই উক্ত মহানাম সংকীৰ্তন মহাযজ্ঞ সফল হৈ উঠিব বুলি মন্তব্য প্ৰকাশ কৰে। কীৰ্তনখন পৰিচালনাৰ ক্ষেত্ৰত প্ৰশাসনীয় কি ধৰণৰ আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰিছে? মানে বাজেট কিমান আছে কীৰ্তনখনৰ? কীৰ্তনৰ বাজেট কিমান আছে? মানে কি জনাব সমূহ ৰাইজক আজিৰ এই কীৰ্তনখনৰ বিষয়ে? কি কি জনা, কি আহ্বান জনাব? ৰাইজৰ